তো হেনাখন বুকাহাটত আমাৰ লাষ্ট ডে আছিল আমি হেনাখন গুৱাহাটী আহিব লগা আছিল আৰু এয়া মই অহাৰ আগতে পমিৰ গছজোপাত এনেকৈ চাকি ধূপ দিছোঁ আৰু ব্লেছ ব্লেছিও জানে যে এজোপাৰ পমিৰ গছ হয় আৰু এতিয়া বহুতে সুধিব পাৰে যে পমি কোন হয় চ' পমি হৈছে মোৰ ফাৰ্ষ্ট বেবী আৰু এনেকৈ চাকি ধূপ দি আহিলোঁ আমাৰ ষ্ট'ৰখনলৈ কাৰ আহি গ'ল দোকানলৈ ব্লেছ ব্লেছি আৰু বহুত বহুত ধন্যবাদ দুৰ্গা পূজা কালেকশ্যন সবচে ইউনিক কালেকশ্যন আনিছোঁ আপোনালোকে সকলোৱে চাপৰ্ট কৰাৰ কাৰণে বহুত বহুত ধন্যবাদ পূজাত ইয়াৰ পৰাই খবৰ নিছোঁ বহুতে ইয়াৰ পৰাই নিয়ে বুঢ়ী আই থানত ৰখাটো আমাৰ একদম মেণ্ডেটৰী হয় আৰু চাওকচোন প্ৰখাত মই এনেকৈ চৰাইকেইটাকো খোৱালো মানে পাৰ চৰাইকেইটাকো খোৱালো আৰু ইমান ধুনীয়াকৈ ভয় নকৰাকৈ মোৰ হাততে আহি খাইছে।